এই মুহূর্তত ছাত্র-ছাত্রীসকলৰ বাবে আহিছে বিগ ব্রেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আগন্তুক পৰীক্ষাক লৈ শিক্ষা বিভাগে প্ৰকাশ কৰিছে জাননী ছাত্র-ছাত্রীসকলৰ বাবে আহিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ অবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো আৰম্ভণিতে এটি অনুৰোধ যিসকল বন্ধুমানে বৰ্তমানলৈকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰি কাষৰ নটিফিকেশ্বন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅৰ নটিফিকেশ্বন সঠিক সময়ত লাভ কৰিব পাৰে নমস্কাৰ সকলোকে আজিৰ ভিডিঅটো লৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো আগন্তুক পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা ছাত্ৰ-ছাত্ৰীৰ লগতে অভিভাৱকসকলৰ বাবে শিক্ষা বিভাগে প্ৰকাশ কৰিছে জাননী ইয়াত তিনিটাকৈ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে প্ৰথমটো হৈছে আগন্তুক 2022 বৰ্ষৰ পৰীক্ষাত ব্যৱহাৰ হ'ব লগা প্ৰশ্নকাকতসমূহ যদিও 2021 চন বুলি উল্লেখ কৰা আছে তথাপিও উক্ত প্ৰশ্নকাকতসমূহ 40% পাঠ্যক্ৰমৰ আধাৰতে যুগুত কৰা হৈছে দ্বিতীয়তে উল্লেখ কৰা হৈছে 2021 বৰ্ষৰ বাবে যুগুত কৰা প্ৰশ্নকাকতসমূহ সম্পূৰ্ণ সুৰক্ষিত অৱস্থাত সম্প্ৰতি পৰীক্ষা কেন্দ্ৰসমূহৰ বিপৰীতে থকা সংশ্লিষ্ট আৰক্ষী থানাসমূহলৈ প্ৰেৰণ কৰা হৈছে তিনি নম্বৰত উল্লেখ কৰা হৈছে 2021 বৰ্ষত অনুষ্ঠিত হৈ যোৱা বিশেষ পৰীক্ষাটোৰ প্ৰশ্নকাকত সম্পূৰ্ণ সুকীয়া আছিল গতিকে পাঠ্যক্ৰম তথা প্ৰশ্নকাকত সম্পৰ্কে ছাত্ৰ-ছাত্ৰীসকল শংকিত নহৈ আগন্তুক হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাত পূৰ্ণ প্ৰস্তুতিৰে অৱতীৰ্ণ হ'বলৈ ছেবাৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰা হৈছে অৰ্থাৎ বহুতে ভাবিছে বিশেষ পৰীক্ষাৰ প্ৰশ্নখনেই চূড়ান্ত পৰীক্ষাত আহি কিন্তু বিশেষ পৰীক্ষা আৰু চূড়ান্ত পৰীক্ষাৰ প্ৰশ্নকাকত সম্পূৰ্ণ পৃথক ইয়াত স্পষ্টভাৱে উল্লেখ কৰা হৈছে